নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি হৈছে 7 জুন আৰু আজি আপোনালোকে গমেই পাইছে ইতিমধ্যে সেবাৰ ফালৰ পৰা আজি মেট্ৰিকৰ ৰিজাল্ট মুকলি কৰা হৈছে। এই ৰিজাল্টটো আপোনালোকে নিজৰ মোবাইলৰ সহায়ত আপোনালোকে কেনেধৰণে চেক কৰিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক এটা মোৰ সৰু ৰিকুৱেষ্ট, যদি মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ভিডিঅ'টো এবাৰ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো বজাই ৰাখিব, যেতিয়া মই নতুন নতুন ভিডিঅ' আপলোড কৰোঁ যাতে আপোনাৰ মোবাইলত প্ৰথমে ন'টিফিকেশ্যনটো আহে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰিজাল্ট চাবৰ বাবে আপোনালোকে প্ৰথমতে নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে 3 ডটত ক্লিক কৰি আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। কৰাৰ পিছত আপোনালোকে সেৱা লিখি চাৰ্চ কৰি দিব। লিখাৰ পিছত আপোনালোকৰ পোনপ্ৰথমৰ ৱেবছাইটটোতে আপোনালোকে ইয়াতে প্ৰথমত অহা সেৱা লিখা অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেধৰণে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত দেখিবলৈ পাব। ইয়াতে আপোনালোকে 2 নম্বৰ লিংকটোত ক্লিক কৰিব। আপোনালোকে 1 নম্বৰটো ক্লিক কৰিব পাৰে, 2 নম্বৰটোতো পাৰে। 2টা লিংক দিয়া আছে, আপোনালোকে যিকোনো এটাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে অলপ সময় ৱেইট কৰিব। আপোনালোকে ইয়াতে 3 ডটত ক্লিক কৰি ডেস্কটপ ছাইট কৰি ল'ব। কৰাৰ পিছত অলপ সময় ৱেইট কৰিব যেতিয়ালৈকে অ'পেন হৈ নাহে। এতিয়া আপোনালোকে দেখিবলৈ পাইছে বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আসাম, আপোনালোকে ইয়াতে দেখিবলৈ পাইছে ৰুল আৰু নং। আপোনালোকে প্ৰথমতে ৰুলটো বহাব লাগিব, মই বহাই আছোঁ। আপোনালোকৰ এডমিটত যেনেধৰণে আছে তেনেধৰণে আপোনালোকে ইয়াতে ৰুলটো বহাই দিব। ৰুলটো বহোৱাৰ পিছত নেক্সটত আপোনালোকে নংটো বহাব। নংটো বহোৱাৰ পিছত আপোনালোকে চাৰ্চ অপশ্যনটোত ক্লিক কৰি দিব। অলপ সময় ৱেইট কৰিব। চাৰ্চ অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ৰিজাল্টটো তলত দেখিবলৈ পাব। এনেধৰণে ইয়াতে ওপৰত আহিছে ৰোল নম্বৰ আৰু ডেট, কিমান তাৰিখত ৰিজাল্টটো মুকলি হৈছে, 7/6/2022। আৰু আপোনালোকে ইয়াতে নামটো দেখিবলৈ পাইছে আৰু ৰেজিষ্ট্ৰেশ্যন নং দেখিব পাইছে আৰু ফাদাৰ নেম, মাদাৰ নেম আৰু ছাবজেক্ট, আপোনালোকে কিমান মাৰ্ক পাইছে সকলোবোৰ ইয়াতে দেখিবলৈ পাইছে। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে 600ৰ ভিতৰত আপোনালোকে 270 পাইছে আৰু ইয়াতে ৰিজাল্টটো আপোনালোকে ছেকেণ্ড ডিভিজন পাইছে আপোনালোকে দেখিবলৈ পাইছে। আজিৰ ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰি দিব। যদি আপোনাৰ কোনোবা ভাইটি ভণ্টি বা কোনোবা লগৰ আপোনালোকৰ মেট্ৰিক দিয়া আছে তেনেহ'লে তেওঁলোকেও এনেধৰণে নিজৰ মোবাইলৰ সহায়তে নিজৰ ৰিজাল্টটো চেক কৰিব পাৰে।